এই ৰুমটো দেখিছেনে? এইটো ৰুমত মানে মানুহ নাছিলে আৰু আজি পুৰা পানী সোমাই খতম মানে। এতিয়া কল কৰিছিলোঁ, হ'লেও সিহঁতৰ কল লগা নাই। সম্ভৱ বস্তিত গৈ আছেগৈ চাগে, ওপৰত নেটৱৰ্ক নাপায় সেইটো কাৰণে কল লগা নাই। আৰু এইফালে চাওক পানী, গোটেই পানী মানে উপায় নাই। সিটো ৰুমতো মানুহ নাছিলে, সেই ৰুমটোতো গোটেই পানী সোমাই গ'ল। আৰু মোৰ ওচৰৰ ৰুমটো যিটো এটা ৰুম আছে সেই ৰুমটোতো মানুহ নাই, সেইটো ৰুমত বেছিকৈ সোমোৱা নাই, অলপমান অলপমান সোমাইছে। এইফালে চাওক, গোটেই উপায় নাই মানে। এইবিলাক বহুত দিনৰ পিছত আজি এটা ভিডিঅ' বনাবলৈ লৈছোঁ, আৰু আপোনালোকে মোক কমেণ্ট বক্সত কমেণ্ট কৰি আছিলে ভিডিঅ' কেলে দিয়া নাই বুলি। আজি মই কৈ আছোঁ কিহৰ কাৰণে ভিডিঅ' দিয়া নাই। যেতিয়া মানে বৰষুণ হয় ইয়াতে পানী জমা হৈ পেলাই গোটেই মোৰ ৰুমত পানী সোমাই যায়, সেইটো কাৰণে মই ভিডিঅ' দিয়া নাছিলোঁ। আৰু আজি মই আপোনালোকক দেখাই আছোঁ কেনেকুৱা পানী হয় ইয়াত মোৰ ৰুমৰ ওচৰত। মানে গোটেই পানী পৰা উপায় নাইকিয়া হৈ গৈছে, ওচৰত দুই তিনিটা ৰুম পানী সোমাই গৈছে, মোৰ ৰুমটোত সোমোৱা নাই বাৰু এতিয়ালৈকে। কাৰণ এইটো ৰুমত এটা অলপ পিছত মই আপোনালোকক দেখাই দিম, পূৰা মাথাউৰি এটা বান্ধি থোৱা আছে পকাকৈ, সেইটো কাৰণে পানীটো সোমোৱা নাই। কিন্তু তাতো পৰুৱাবিলাকে সৰু সৰু ফুটা কৰি থৈছে, সেই ফুটাবিলাকৰ পৰা পানীটো ভিতৰলৈ সোমাই থাকে। নমস্কাৰ, এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ। আৰু যিসকলে মোৰ চেনেলত প্ৰথমবাৰ আহিছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। বলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। চাওকচোন পানী, আৰু ইয়াৰ পৰা চাওক এইটো পানীটো নাহিবৰ কাৰণে এনেকৈ পকা কৰি থোৱা আছিলে, দৰ্জাখনত পানীটো নাহিবৰ কাৰণে এনেকুৱা পকা কৰি থোৱা আছিলে। আৰু এইফালৰ পৰা চাওক পানী সোমাই আহিছে এতিয়া, যদি এনেকৈ আৰু আধা ঘণ্টাও এনেকৈ পানী সোমাই আহিবলৈ হয় তেতিয়াহ'লে ৰুমত পূৰা পানী হৈ যাব। এটা কাম এটা কৰি চাওঁ, এই ফুটাটো দি পানীটো আহি আছে মানে, এইটো চাবোন লগাই পেলাই অলপ বন্ধ কৰি চাই লওঁ কি হয়। যদি বন্ধ হ'লে এইটো ভালে আছে, নহ'লে পানী সিঁচি থাকিব লাগিব এফালৰ পৰা। আপোনালোকেতো গম পালে মই কিহৰ কাৰণে ভিডিঅ' বনোৱা নাছিলোঁ। আৰু মোৰ ৰুমটো যেনে তেনে পানীটো ৰখিছে, এতিয়া মই ইটো ৰুমত গৈ পেলাই আপোনালোকক দেখাই আছোঁ। ইটো ৰুমত পানী অলপমান অলপমান সোমাই আছে মানে, এইটো ৰুমত সেই ফুটাকেইটা মানে যিকেইটা এই পৰুৱাই ফুটা ফুটা কৰি ৰাখিছে সেইকেইটা অলপ কম আছিলে, আৰু ইটো ৰুমত বহুত বেছিকৈ আছিলে, সেইটো কাৰণে ইটো ৰুমত পানী সোমাই গৈছে। এবাৰ মই গৈ পেলাই আপোনালোকক দেখাই দিছোঁ, চাই থাকিব আপোনালোকে ভিডিঅ'টো শেষলৈকে। ইয়াত দেখিছেনে পুৰা পানী সোমাই গৈছে, আৰু এইফালে এই পৰুৱাবিলাকৰ সৰু সৰু ফুটা আছে মানে, তো তাৰ পৰা পানীটো সোমাই আছে। এতিয়া কি কৰিব, একো উপায় নাই। আৰু বাহিৰত চাওক গোটেই পানী হৈ গৈছে, ইটো ৰুমত মানে বেছিকৈ পানীটো সোমোৱা নাই, এইটো ৰুমত অলপমান বেছিকৈ সোমাইছে। যিমান পাৰো মানে কাপোৰ দি পেলাই চেপি চেপি পেলাই পানীটো বাহিৰত পেলাই আছোঁ। এইফালে চাওক ফুলবিলাক আৰু অলপমান হ'লে মানে ফুলো মানে পানীত উঠি যাব এতিয়া। আৰু এই ওচৰৰ ৰুমটো মানে মানুহ নাছিলে, সিহঁতে বাহিৰত আছেগৈ গৈ পেলাই, এইটো ৰুমতো পুৰা পানী সোমাই গ'ল চাওক এইফালে। আৰু এটা ৰুমত, এই ৰুমটো মোৰ ওচৰৰ ৰুমটো হয়, এই ওচৰৰ এইটো ৰুমত ছাৰজনৰ মানে নাই, বাহিৰত আছেগৈ। এইটো ৰুমত বেছিকৈ পানী সোমোৱা নাই, অলপমান সোমাইছে যদিও, ইয়াতো এনেকৈ পকা কৰি থোৱা আছিলে দৰজাত। গোটেইকেইটা ৰুমতে পানী সোমাইছে মানে, এতিয়া উপায় নাই কি কৰিব। মই এতিয়া মানে ৰাস্তাত গৈ পেলাই অলপ ৰাস্তাটো ওপৰতে পানীটো বাগৰিছে নাই চাওঁ, এবাৰ গৈ পেলাই কাটি দিছিলোঁ, হ'লেও পানীটো ইমান যোৱা নাই। আৰু মোৰ ৰুমটো চাওক, এইটো মথাউৰি ভাগিবলৈ হ'লে চেচ হৈ যাব, মোৰ ৰুমত গোটেই বানপানী হৈ যাব। সেইখন দেখিছেনে চব পানী, এইকেইটা ৰুমতো গোটেই পানী সোমাই গৈছে চাওক। এইবিলাক দেখিছেনে গাড়ীবিলাক কেনেকুৱা পানীত আছে। আৰু মই ৰাস্তা ওপৰতে পানীটো বাগৰিছে নাই, এতিয়া গৈ চাই আহোঁগৈ। ৰাতিপুৱা গৈ পেলাই এবাৰ মানে কাটি দিছিলোঁ অলপমান, পানীটো হ'লেও শেষ হোৱাই নাই, মানে বৰষুণো বহুত বেছি হৈ আছে, সেইটো কাৰণে উপায় নাই চাওক। সেইটো ৰুমতো পানী সোমাবলৈ হৈ আছে, বানপানী হৈছে যা। পুৰা পানী, উপায় নাই। এতিয়া অলপমান কমিলে বাৰু, ৰাতিপুৱা টাইমত মানে বহুত বেছি আছিলে। সেইফালে চাওকচোন মোৰ ৰুমটো সোমাবলৈ হৈ আছে পানী, এতিয়া তিনিটা বাজিবলৈ হৈ গ'ল আৰু পানীটো অলপমান কমিছে চাওক। এইয়া প্ৰথমত ইয়ালৈকে পানী আছিলে, এই যিটো চিন আছিলে ইয়ালৈকে পানী হৈছিলে, আৰু এতিয়া বহুত কমি গ'ল চাওক। তথাপিতো এতিয়া বহুত পানী আছে, এইটো ছাইডেও আছে, এইটো ছাইডেও আছে। সেইটো কাৰণে মই এইকেইদিন মানে ভিডিঅ' বনোৱা নাছিলোঁ, মানে পানী সোমাবলৈ, পানী সোমালে মানে গোটেই বৰবাদ হৈ যাব। এফালে বেটাৰী চেটাৰী ৰাখি থোৱা আছে, ইনভাৰ্টাৰ, বাকচ, এইকেইটা ৰুমত বিচনা চোফাবিলাক আছে, যদি পানী সোমাই যায় মানে
গোটেই শেষ হৈ যাব। সেইটো কাৰণে মই এইকেইদিন ক'তো যোৱা নাই, যেতিয়া বৰষুণ দিয়ে ঘৰতে থাকিবলগীয়া হয়, ৰুমতে থাকিবলগীয়া হয়, সেইকাৰণে ভিডিঅ' বনাবলৈ পৰা নাই। আৰু যিসকলে মোৰ ভিডিঅ'টো চাই আছে, যদি আপোনালোকৰ জেগাত বানপানী হৈ আছে তেতিয়াহ'লে কমেণ্ট বক্সত এবাৰ এবাৰ কমেণ্ট কৰি জনাই দিব। মোৰ ইয়াত যিবোৰ পানী হৈছে মানে এইবোৰ নদীৰ পানী নহয়, আমাৰ বৰষুণৰ পানীটো জমা হৈ যায়। এই পিছফালেদি এটা মানে নলা এটা আছে পানী ওলাই যোৱা, এতিয়া বহুত বেছি বৰষুণ হৈ থকাৰ কাৰণে নলাটো সম্ভৱ জাম হৈ গৈছে, সেইটো কাৰণে পানীটো ইয়াতে জমা হৈ পেলাই ৰুমত সোমাই যায় মানে। A few moments later. এফালে দেখিছেনে, এতিয়া বৰষুণ আহিলে আৰু পানীটো লগে লগে শুকাই গ'ল, মানে এতিয়া আমাৰ বহুত কাম আছে। ইটো ৰুমতো পানী সোমাইছিলে, সেইবিলাক গৈ পেলাই চাফ চাফাই কৰিব লাগিব। এইফালে দেখিছেনে, ইয়াতো বাৰাণ্ডাখন পুৰা লেতেৰা হৈ আছে, আকৌ ভিতৰৰ পৰা পানী নি পেলাই এইবিলাক চাফা কৰিব লাগিব। সেইটো কাৰণে ভিডিঅ'টো ইমানতে সমাপ্ত কৰোঁ বুলি ভাবিছোঁ। যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক, শ্বেয়াৰ, কমেণ্ট আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু ৰদ দিয়াৰ লগে লগে ডেইলি ব্লগ আহি থাকিব। আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ, বহুত জলদি লগ পাম পুনৰ এটা নতুন ভিডিঅ' লৈ। তেতিয়ালৈকে আপোনালোকে ভালকৈ থাকক, বাই বাই।